যে ডিব্ৰুগড়ত এটা মুখ্যমন্ত্ৰীৰ সচিবালয় আৰু তেজপুৰত আমি এটা ৰাজভৱন নিৰ্মাণ কৰিম আৰু বৰাক উপত্যকাত আমাৰ মিনি ছেক্ৰেটৰিয়েটৰ কাম ইতিমধ্যে চলি আছে। ডিব্ৰুগড় মেডিকেল কলেজৰ সকলো ষ্টাফ কোৱাৰ্টাৰক একত্ৰিত কৰি আমি অষ্টম মহলাৰ টাৱাৰ নিৰ্মাণ কৰাৰ যিটো কথা মই ডিব্ৰুগড় মহাবিদ্যালয়ৰ চিকিৎসা মহাবিদ্যালয়ৰ সভাত ঘোষণা কৰিছিলোঁ তাক আজি কেবিনেটে অনুমোদন দিয়ে। আমি ডিব্ৰুগড়ত 1500 মানুহ বহিব পৰা ষ্টেট অফ আৰ্ট উইথ ডলবি ছাউণ্ড এফেক্ট আদি লৈ পেলাই এটা ইণ্টাৰনেশ্যনেল কনভেনশ্যন চেণ্টাৰ আমি পাতিব খুজিছোঁ। তাৰ লগত 1500ৰ লগত আৰু এটা সৰু অডিটৰিয়াম থাকিব যিটো 500ৰ অডিটৰিয়াম হ'ব আৰু ডিব্ৰুগড়ৰ দৰে জেগাত 5000 মানুহ বহিব পৰা ষ্টেডিয়াম এখনৰ মোৰ দৃষ্টিত ই বহুত এটা ক্ষুদ্ৰ প্ৰয়াস আছিল। এই ষ্টেডিয়ামখনক আজি আমি 15,000 দৰ্শক বহিব পৰাকৈ ইয়াৰ কলেবৰ 3 গুণ বৃদ্ধি কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ। ডিব্ৰুগড়ত যিখন পুলিচ ৰিজাৰ্ভৰ খেলপথাৰ আছিল তাকো আমি এখন ষ্টেডিয়ামলৈকে ৰূপান্তৰ কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ, যাতে ই এখন ষ্টেট পুলিচ স্পৰ্টছ চেণ্টাৰ এটা হ'ব পাৰে। 3খন ফ্লাইঅভাৰ, এখনৰ কথা আমি বাজেটত আলোচনা কৰিছিলোঁ, কিন্তু ডিব্ৰুগড় চহৰৰ আমোলাপট্টি ৰেলৱে ক্ৰছিঙৰ ওপৰত আমি এখন ফ্লাইঅভাৰ বনাব খুজিছোঁ। মানকটাৰ কথাটো আমি বাজেটত কৈছিলোঁ, তাৰ সি প্ৰায় অনুমোদনৰ পৰ্যায়ত আছে। আৰু লাহোৱাল ৰেলৱে ক্ৰছিঙৰ ওপৰত 3খন ফ্লাইঅভাৰ উৰণীয়া সেতু আজি কেবিনেটে অনুমোদন দিছে। নাহৰকটীয়াত আমি এখন হকী ষ্টেডিয়াম বনাব খুজিছোঁ, ডেডিকেটেড টু হকী। আমি আজি প্ৰায় 5খন নতুন ব্ৰিজ আমি অনুমোদন জনাইছোঁ ডিব্ৰুগড় জিলাৰ বাবে। 2টা ডাঙৰ ৰাস্তা আমি অনুমোদন জনাইছোঁ, সেইটো হ'ল চেচনিৰ পৰা ইটাখুলিলৈ যিটো ৰাস্তা আছে সেইটো 15 কিলোমিটাৰ ৰাস্তা ডাবল লেনিং কৰা হ'ব। চেচাৰ পৰা ইটাখুলিলৈ আঘুনিবাৰীৰ পৰা খোৱাঙলৈকে যিটো মথাউৰি আছে তাক আমি 25 কিলোমিটাৰ মথাউৰি পকী কৰিব খুজিছোঁ, যাতে সি ৰোড কাম মথাউৰিলৈকে কনভাৰ্ট হৈ যায়। ডিব্ৰুগড় জেইলখনক ট্ৰেন্সফাৰ কৰাৰ কামত আজি আমি অনুমোদন জনাইছোঁ। আমাৰ বিমল বৰাৰ সমষ্টিলৈকে ডিব্ৰুগড়ৰ জেইলখন যাব আৰু ডিব্ৰুগড়ৰ জেইলখনক আমি এখন পাৰ্কলৈকে কনভাৰ্ট কৰিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।